তো বন্ধু বান্ধৱীসকল সেবাৰ ফালৰ পৰা গুৱাহাটীত কেইটামান পদ মুকলি হৈছে আৰু এই পদসমূহৰ বাবে ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব মাহিলী দৰমহা 17,000 টকাকৈ প্ৰদান কৰা হ'ব তো নটিফিকেশনখনত কি আছে কি অৰ্হতা বিচাৰিছে গোটেইখিনি ভিডিঅ'টোত কম সময়তে আলোচনা কৰিম আহক ভিডিঅ'টো আৰম্ভ কৰিছো তো বন্ধু বান্ধৱীসকল এই নটিফিকেশনটো আহিছে সেবা অসমৰ ফালৰ পৰা আহিছে অৰ্থাৎ বোৰ্ড অফ সেকেন্ডাৰী এডুকেশ্যন আসামৰ ফালৰ পৰা আহিছে এই নটিফিকেশনটো আৰু পোষ্ট মুকলি হৈছে একাউণ্ট এছিষ্টেণ্টৰ পদ মুকলি হৈছে ইয়াতে সৰ্বমুঠ দুটা পদ মুকলি হৈছে একাউণ্ট এছিষ্টেণ্টত আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াত বিচাৰিছে কমাৰ্চ গ্ৰেজুৱেট কেণ্ডিডেট সকলেহে এপ্লাই কৰিব পাৰিব কিন্তু গ্ৰেজুৱেশ্যনৰ সময়ত মিনিমাম 60% থাকিব লাগিব আৰু ইয়াতে কম্পিউটাৰ ডিপ্লোমা ইয়াতে লাগিব কমাৰ্চ গ্ৰেজুৱেট কম্পিউটাৰ ডিপ্লোমা লগতে 60% লাগিব এই পদসমূহত এপ্লাই কৰিবলৈ আৰু যদি আপোনাৰ CA আছে অৰ্থাৎ চাৰ্টাৰ্ড একাউণ্টেণ্ট কৰা আছে তেনেহলে ইয়াতে প্ৰিফাৰেন্স পাব যদিও নাই এপ্লাই কৰিব পাৰিব আৰু যদি গভৰ্ণমেণ্ট বা প্ৰাইভেট অৰ্গেনাইজেশ্যনত কাম কৰাৰ এক্সপেৰিয়েন্স আছে তেনেহলে ইয়াতে এপ্লাই কৰিব পাৰিব বা প্ৰিফাৰেন্স ইয়াতে পাব ঠিক আছে আৰু এজ লিমিট ইয়াতে বয়সৰ সময়সীমা বিচাৰিছে 21 বছৰৰ পৰা 43 ইয়াৰ্ছলৈকে এপ্লাই কৰিব পাৰিব কমাৰ্চ গ্ৰেজুৱেট কেণ্ডিডেট সকলে আৰু ইয়াতে স্যালাৰি প্ৰতি মাহে প্ৰদান কৰা হ'ব 17,000 টকাকৈ প্ৰদান কৰা হ'ব পাৰ মান্থ আৰু এইখিনিতে কৈ থওঁ এই পোষ্টসমূহ কিন্তু কন্ট্ৰেক্টচুৱেল বেচিছৰ পোষ্ট 11 মাহৰ কাৰণে কন্ট্ৰেক্টচুৱেল ঠিক আছে তো ইয়াতে 17,000 টকাকৈ স্যালাৰি প্ৰদান কৰা হ'ব আৰু এপ্লিকেশন ফিজটো যদি আমি চাওঁ ইয়াতে 200 টকা পে কৰিব লাগিব এপ্লিকেশন ফিজ ঠিক আছে তো যিখিনি ক্যান্ডিডেট এপ্লাই কৰিব বিচাৰে তেওঁলোকে এপ্লাই কৰিব 200 টকা পে কৰিব লাগিব আৰু আপোনালোকে ডিমান্ড ড্ৰাফট কাটিব লাগিব নাইবা চালান কাটি এই এপ্লিকেশন ফিজটো পে কৰিব লাগিব ঠিক আছে এতিয়া আহিছো হাউ টু এপ্লাই কেনেকৈ আবেদন কৰিব চাওক আবেদন কৰিবলৈ অফলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্ম যোগে আবেদন কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্মখন ডেসক্ৰিপচনৰ লিংকত পাব তাৰ পৰা গৈ ডাউনলোড কৰি ল'ব আপোনালোকে প্ৰিন্ট আউট কৰি ফিল আপ কৰিব তাৰ পাছত ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ লগত আপোনালোকে গাঁঠি দিব লাগিব সেলফ এটেষ্টেড কৰা জেৰক্স কৰা আপোনালোকৰ গোটেইবোৰ পাছ সাৰ্টিফিকেট আৰু মাৰ্কশিট ইয়াতে গাঁঠি দিব লাগিব SSLC মাৰ্কশিট বা পাছ সাৰ্টিফিকেট ইয়াতে গাঁঠিব লাগিব লগতে আপোনালোকৰ যিবোৰ এসেনশিয়াল ডকুমেন্ট সেই ডকুমেন্টবোৰ গাঁঠি দি আপোনালোকে পঠাব লাগিব অফিস অফ দা সেক্ৰেটাৰী বোৰ্ড সেকেন্ডাৰী এডুকেশ্যন আসাম আৰু ইয়াৰ লাষ্ট ডেট হৈছে 15 আগষ্ট 2020 ঠিক আছে এই এড্ৰেছটোত আপোনালোকে পঠাব লাগিব লাষ্ট ডেটটো হৈছে 15 আগষ্ট 2020 আৰু এডভাৰটাইজমেন্টখন আপোনালোকে এপ্লাই কৰাৰ আগত ভালদৰে চাই ল'ব ইয়াতে ক্লিক হেৰত ক্লিক কৰি আৰু এপ্লিকেশন ফৰ্মখন অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্মখন মই ইয়াতে সংলগ্ন কৰি দিম ইয়াৰ পৰা ডাউনলোড কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব ঠিক আছে তো বন্ধু বান্ধৱীসকল ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব কমাৰ্চ গ্ৰেজুৱেট যিসকল কেণ্ডিডেট আছে যিসকলে এপ্লাই কৰিম বুলি ভাবিছে এপ্লাই কৰিব পাৰে এই পোষ্টসমূহত তো আজিলৈকে ইমানেই পুনৰবাৰ লগ পাম এটা নতুন ভিডিঅ'ত ধন্যবাদ